হে গাইজ কি খবৰ আজি আপোনালোকৰ মাজলৈ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। যদি ভিডিঅ'টো চাই ভাল লাগে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ বৰ্তমান ৰেঙনি চেনেলত সম্প্ৰচাৰিত হৈ থকা বেহাৰবাৰী আউটপোষ্ট ধাৰাবাহিকখনত চুইটি অৰ্থাৎ লুটুকণৰ ভাড়াঘৰ মালিকনী প্ৰকৃত নাম কি, তেওঁ ঘৰ ক'ত, তেওঁ কাৰ সৈতে প্ৰেমৰ সম্পৰ্কত আছে, এই সকলোবোৰ জানিব পাৰিব আজি এই ভিডিঅ'টোৰ জৰিয়তে। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। বলকচোন ভিডিঅ'টো দেৰি নকৰি আৰম্ভ কৰোঁ। ৰেঙনি চেনেলত সম্প্ৰচাৰিত হৈ থকা বেহাৰবাৰী আউটপোষ্ট ধাৰাবাহিকখনত চুইটি চৰিত্ৰত অভিনয় কৰা অভিনেত্ৰীগৰাকীৰ প্ৰকৃত নাম হৈছে ৰিমঝিম ডেকা। ৰিমঝিম ডেকাৰ ঘৰ হ'ল নৰ্থ লখিমপুৰত। তেওঁৰ জন্ম হৈছিল 6 জানুৱাৰী তাৰিখে। জনপ্ৰিয় অভিনেত্ৰী ৰিমঝিম ডেকাৰ ঘৰত মতা নামটো হৈছে ৰিম। জনপ্ৰিয় অভিনেত্ৰীগৰাকী বৰ্তমান কৰ্মসূত্ৰে গুৱাহাটীত থাকে। জনপ্ৰিয় অভিনেত্ৰী ৰিমঝিম ডেকাৰ পৰিয়ালৰ বিষয়ে ক'বলৈ গ'লে তেওঁৰ পৰিয়ালত মাক দেউতাক আৰু এজনী ভনীয়েক আছে। তেওঁ বৰ্তমান মাক আৰু দেউতাক এই সংসাৰত নাই। ৰিমঝিম ডেকাৰ দেউতাকৰ নাম আছিল হৰেকৃষ্ণ ডেকা আৰু মাকৰ নাম আছিল কল্পনা ডেকা। জনপ্ৰিয় অভিনেত্ৰী ৰিমঝিম ডেকা শিক্ষাগত অৰ্হতাৰ বিষয়ে ক'বলৈ গ'লে তেওঁ লখিমপুৰ গাৰ্লছ হায়াৰ ছেকেণ্ডেৰী স্কুলত পঢ়িছিল আৰু কলেজ পঢ়িছিল সন্দিকৈ গাৰ্লছ কলেজত। জনপ্ৰিয় অভিনেত্ৰীগৰাকীয়ে ডিগ্ৰী কমপ্লিট কৰাৰ পাছতে নাটকত অভিনয় কৰা আৰম্ভ কৰিছিল। জনপ্ৰিয় অভিনেত্ৰী ৰিমঝিম ডেকাই অভিনয় কৰা কেইখনমান ধাৰাবাহিকৰ নাম হ'ল বেগম জান, মা, অনুৰাগিনী, একুকি তৰাৰ পোহৰ, মেঘালী সপোন আৰু বৰ্তমান বেহাৰবাৰী আউটপোষ্ট ধাৰাবাহিকখনত চুইটি চৰিত্ৰত অভিনয় কৰি দৰ্শকৰ মন জয় কৰিবলৈ সক্ষম হৈছে। জনপ্ৰিয় অভিনেত্ৰী ৰিমঝিম ডেকাই 2018 চনত বেষ্ট ছাপৰ্টিং এক্টৰ ফিমেল এৱাৰ্ড পাইছে আৰু তেওঁ কেলেণ্ডাৰ নামৰ এখন ছবিৰ বাবে। জনপ্ৰিয় অভিনেত্ৰী ৰিমঝিম ডেকা এখন আহিবলগীয়া চিনেমাৰ নাম হৈছে সগৰথ। এই চিনেমাখন 2024 চনত ৰিলিজ দিয়া হ'ব। আপোনালোকে বাৰু বেহাৰবাৰী আউটপোষ্ট ধাৰাবাহিকখনত চুইটি অৰ্থাৎ লুটুকণৰ ভাড়াঘৰ মালিকনী অভিনয় চাই কেনেকুৱা পায় তলত কমেণ্ট কৰি জনাবচোন। আমাৰ আজি ভিডিঅ'টো আছিল ইমানেই। যদি ভিডিঅ'টো চাই ভাল লাগিলে যিমান পাৰে শ্বেয়াৰ কৰি দিব আৰু নতুনকৈ চেনেলটো কোনোবা আহিছে যদি ছাবস্ক্ৰাইব কৰি ল'ব। আজিলৈ বাই বাই। নিশি গন্ধা ভাঙে তন্দ্ৰা মন আকাশত মধুচন্দ্ৰা। নিশি গন্ধা ভাঙে তন্দ্ৰা মন আকাশত মধুচন্দ্ৰা। মনৰে আউসী জোনাকে বিলাসী পোহৰৰে মেলা পাতে। মনৰে পদূলি উদুলি মুদুলি মন ভৰে বোলাহতে।